নমস্কার বন্ধু বান্ধবী সকল, আপোনালোকক মোর চ্যানেললৈ স্বাগতম জানাইছো। বন্ধু বান্ধবী সকল, কাইলৈ শাওনৰ রবিবার। এই রবিবার দিনটিত এই এটা বস্তু মুখত লব আর এই রঙের বস্ত্র পিন্ধিব, পাব মহাদেবর বিশেষ কৃপা। তার এই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো। বন্ধু বান্ধবী সকল, প্রত্যেক ব্যক্তিয়ে বিচাৰে যে তেওঁৰ প্রতিটো দিনেই শুভ হোক, মঙ্গলময় হোক। তথাপিতো মানুহৰ জীৱনত কেতিয়াবা সুখ কেতিয়াবা দুখ চলি থাকে। গতিকে এই দুখবোৰ বা বেয়া দিনবোৰ কেনেদৰে দূৰ কৰিব আৰু প্ৰতিটো দিনেই সকলোৰে বাবে কেনেদৰে মঙ্গলময় হ'ব জানোৱা হোক। বন্ধু বান্ধৱীসকল, অসমীয়াত এষাৰ কথা আছে, আৰম্ভণি যেতিয়া খুব সুন্দৰভাৱে হ'ব ঠিক তেনেদৰে শেষও খুব সুন্দৰকৈ সমাপন্ন হয়। গতিকে ৰাতিপুৱাই শুই উঠি নিজৰ হাত দুখনলৈ চাব লাগে আৰু এই মন্ত্ৰটি এবাৰ হ'লেও উচ্চাৰণ কৰিব লাগে। কৰাকী বসতি লক্ষ্মী, কৰ মধ্য সৰস্বতী, কৰ মূলেতু গোবিন্দ, প্ৰভাতে কৰ দৰ্শনম। ইয়াৰ পাছত আপোনালোকৰ যি কাম সেই কাম আৰম্ভ কৰক, দেখিব সকলো কামতেই সফলতা লাভ কৰিব পাৰিছে। এতিয়া জানো আহক ৰবিবাৰ দিনটিত কি বস্তু খাব লাগে আৰু কি বস্ত্ৰ পৰিধান কৰিব লাগে। ৰবিবাৰ দিনটিত ৰাতিপুৱা স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি সূৰ্যদেৱক উদ্দেশ্য কৰি জল নিবেদন কৰিব লাগে আৰু মন্ত্ৰ জপ কৰিব লাগে। আৰু এই ৰবিবাৰ দিনটিত ৰঙা বস্ত্ৰ পৰিধান কৰাটো অত্যন্ত মংগল। গোটেই দিনটো ভালদৰে পাৰ হোৱাটো যদি বিচাৰে তেন্তে ৰাতিপুৱাই এই বস্তু গ্ৰহণ কৰক। রবিবার দিনটিত সূর্যদেবক প্রণাম করার পাছত বাদাম আর ক্ষীর খাওয়াটো অত্যন্ত মঙ্গল। এই বস্তু খায় যদি কোনো শুভ কামত যাওয়া হয় তেন্তে নিশ্চয় সফলতা।